নমস্কাৰ জে আৰ জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সামৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব সেই সম্পৰ্কত আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম ইতিমধ্যে আগষ্ট মাহত হৈ গৈছে আপোনালোক সকলোৱে গম পাইছে আৰু যিসকল পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সকলোৱে অতি উৎসাহেৰে এই পৰীক্ষাৰ ৰিজাল্টৰ বাবে অপেক্ষা কৰি আছে এই অপেক্ষাৰ মুহূৰ্ততে অৱশ্যে কিছু নেতিবাচক খবৰ আহিছে সেই সম্পৰ্কত আপোনালোক সকলো অৱগত আৰু যিসকল পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তেওঁলোকেও নিশ্চয় কিছু নহয় কিছু চিন্তিত হৈছে এই যিখিনি বাতৰি ইতিমধ্যে প্ৰচাৰ হৈ আছে সেই বাতৰি লৈ পেলাই আজি প্ৰেছ মেলত মুখ্যমন্ত্ৰী মহোদয়ে কিন্তু দৃঢ়তাৰে ঘোষণা কৰিছে যে আম্বানীৰ ল'ৰাই চাকৰি পায়নে পকৰী বেচা ব্যক্তিৰ ল'ৰাই চাকৰি পায় সেই কথা আপোনালোকে সময়ত লক্ষ্য কৰিব যোগ্যতাৰ ভিত্তিতে চাকৰি দিয়া হ'ব বুলিও তেখেতে কৈছে গতিকে যিসকল পৰীক্ষাত অৱতীৰ্ণ হৈছে তেওঁলোকে আমি ভাবোঁ নিশ্চিন্তভাৱে পৰীক্ষাৰ ৰিজাল্ট দিয়ালৈ অপেক্ষা কৰা উচিত যিহেতু পৰীক্ষা এই পৰীক্ষাটোত পাছ কৰিলেই সকলোৱে চাকৰি নাপায় সেই কথাটো আপোন নিশ্চয় আপোনালোক সকলোৱে জানে যেনেকৈ টেটত পাছ কৰি সকলোৱে চাকৰি পোৱা নাই পিছত সকলোৱে মেৰিট বেচিছতহে চাকৰি পাইছে এই আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামটো পাছ কৰাৰ পাছতো সকলোৱে যিহেতু চাকৰি নাপাবও পাৰে মেৰিট বেচিছত যদি চাকৰি দিয়াৰ ব্যৱস্থা হয় তেতিয়াহ'লে এই চাকৰিক লৈ কেতিয়াও দুৰ্নীতি কৰিব নোৱাৰে আৰু হয়তো ওপৰে ওপৰে এনেকুৱা ধৰণৰ দালালি কাৰোবাৰ যদি ক'ৰবাত চলিছেও কিন্তু বাস্তৱত সেইটো সফল নহ'বও পাৰে গতিকে আমি ভাবোঁ যিসকল যুৱক যুৱতী এই পৰীক্ষাত অৱতীৰ্ণ হৈছে তেখেতসকলে ধৈৰ্য্যৰে পৰীক্ষাৰ ৰিজাল্টলৈ অপেক্ষা কৰিব লাগে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে আজি প্ৰেছ মেলত এটা কথা কৈছে যে পূজাৰ আগত এটা পৰীক্ষাৰ ৰিজাল্ট দিয়া হ'ব আৰু আনটো পৰীক্ষাৰ ৰিজাল্ট পূজাৰ পাছত দিয়া হ'ব গতিকে এই থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ যি পৰীক্ষাত আপোনালোক অৱতীৰ্ণ হৈছিল সেই পৰীক্ষাৰ ৰিজাল্ট অতি সোনকালে দিয়া হ'ব আৰু পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ লগে লগে সকলো বিতৰ্কৰ অন্ত পৰিব অৱশ্যে এটা কথা ঠিক অন্ত পৰিব নে নাই সেইটো সময়ে ক'ব কিন্তু আমি আশা কৰিম অসমত যি স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ পৰম্পৰা আৰম্ভ হৈছে এই পৰম্পৰা অব্যাহত থাকক সকলো উপযুক্ত প্ৰাৰ্থীয়ে নিজৰ পচন্দৰ চাকৰিটো পাওঁ যিহেতু যেতিয়ালৈকে উপযুক্ততাৰ ভিত্তিত নিযুক্তি নহয় তেতিয়ালৈকে দেশ এখনতেই হওক বা ৰাজ্য এখনতেই হওক উন্নয়ন সম্ভৱ নহয় গতিকে যিসকল প্ৰাৰ্থীয়ে টকা দি চাকৰি ল'ব সেইসকল প্ৰাৰ্থীৰ পৰা আমি বিনিময়ত একো নাপাওঁ অৰ্থাৎ ৰাইজখনে বা দেশখনে ৰাজ্যখনে বিনিময়ত একো নাপায় যিহেতু তেওঁ উপযুক্ততাই নাই চাকৰিটো কৰিবলৈ পইচা দি চাকৰি কৰিব লৈছে গতিকে সেইসকল ব্যক্তিৰ পৰা আমি একো আশা নকৰাই ভাল গতিকে আমি আশা কৰিম যিসকল যুৱক যুৱতীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছে তেওঁলোকে অপেক্ষা কৰক যু উপযুক্ততাৰ ভিত্তিত চাকৰিটো যাতে তেওঁলোকে পায় পায় আৰু পাবৰ বাবে তেওঁলোকেও চেষ্টা কৰক তেওঁলোকে পইচা দি চাকৰিটো লোৱাৰ বাবে যাতে আগ্ৰহী নহয় যিহেতু চৰকাৰী চাকৰি এটা শেষ কথা নহয় চৰকাৰী চাকৰি এটা নাপালেও যুৱক যুৱতীসকলে বিভিন্ন প্ৰক্ৰিয়াৰে জীৱন নিৰ্বাহ কৰিব পাৰিব কিন্তু দুৰ্নীতি কৰি নিজক ধ্বংস কৰাৰ লগতে সমাজখনক লগতে দেশখনক ৰাজ্যখনক ধ্বংস কৰাটো তেওঁলোকৰ নৈতিক অধিকাৰ নাই ঘোঁচ খোৱা আৰু ঘোঁচ দিয়া দুয়োজনেই কিন্তু অপৰাধী কথাটো আপোনালোকে মনত ৰাখিব সদৌ শেষত আমি নৱপ্ৰজন্মক আহ্বান জনাম নিষ্ঠা আৰু সততাৰে তেওঁলোকে যাতে নিজৰ কৰ্মক্ষেত্ৰত আগুৱাই যোৱাৰ অনুশীলন কৰে আজিলৈ ইমানেই জয় আই অসম